ಸಿದ್ದಾಪುರ ಐಬಿಎಂಸು ಕೇಂದ್ರೀಯ ಸಭಾಪತಿ ಮಹೋದಯ, ಕೇಂದ್ರೀಯ ಐಬಿಎಂಸು ಮತ್ತಿರ್ಥ ಬಂಧುಗಳ ವಿಭಿನ್ನ ಪೂಜಾರಿ ಐಬಿಎಂಸು ರಚಿತ ಬಂಧುಗಳ ಮತ್ ಶ್ರದ್ಧಾರ್ ಗಣತಂತ್ರ ಚತುರ್ಥ ಸ್ತಂಭ সাংবাদিক ಬಂಧುಗಳ আপোনালোকে জানে যে সমগ্র অসমত যোৱা কিছুদিনৰ পৰা জনসংখ্যা বৃদ্ধি নিয়ন্ত্রণ সম্পর্কত এক রাজনৈতিক বোকাচতীয়ার পরিবেশ সৃষ্টি হৈছে। দ্বিতীয়তে অসম সরকারৰ কেবিনেট বৈঠকত ভূমিহীন লোকক ভূমি সন্দৰ্ভত আৰু আয়ৈ ঘৰ বনোৱাৰ ক্ষেত্ৰত 50,000 টকা এককালীন সাহায্য সন্দৰ্ভত কিছু বিতর্ক সৃষ্টি হৈছে। আৰু সকলোতকে চৰ্চাৰ বিষয়বস্তু হৈছে অসম চুক্তিৰ 6নং দফা কাৰ্যকৰীকৰণ। এই তিনিটা বিষয়বস্তুৰ ওপৰত আজিৰ এই সংবাদ মেলখন অনুষ্ঠিত কৰা হৈছে। এই বিষয়ত আমাৰ সভাপতি মহোদয় সংবাদ মেলখন সম্বোধন কৰাৰ কাৰণে অনুৰোধ জনাওঁ। অৱগত যে খিলঞ্জীয়া কোন হয়, খিলঞ্জীয়া কোন কোন জাতি জনগোষ্ঠী অন্তৰ্ভুক্ত হৈছে তাৰ কোনো নিৰ্দিষ্ট সংজ্ঞা নাই। আমি বিচাৰিছোঁ সংজ্ঞা, খিলঞ্জীয়াত কোন কোন জাতি জনগোষ্ঠী অন্তৰ্ভুক্ত হ'ব এই সংজ্ঞাটো প্ৰথমতে নিৰূপণ কৰক, তাৰপিছত খিলঞ্জীয়াৰ যিটো ৰক্ষা কবচ আছাম একৰ্ডৰ ক্লজ 6 কাৰ্যকৰীকৰণ কৰক। আৰু যিটো 2 ঘণ্টা যিটো নীতি চৰকাৰে ইতিমধ্যে ৰাজনৈতিক নেতাসকল আমাৰ বেছলি হ'ব লাগিব। আমাৰ কাৰণে যিটো আইন তেখেতসকলৰ বেলেগ আইন এইটো আমি কেতিয়াও মানি ল'ব নোৱাৰোঁ। ইয়াৰ কাৰণে নিশ্চয় গণ আন্দোলনৰ সৃষ্টি হ'ব। তেখেতসকলে নিজৰ কাৰণে কোনো আইন নাই, আমাৰ সাধাৰণ জনতাৰ কাৰণে যে কিবা আইন থাকিব এইটো আমি কেতিয়াও মানি ল'ব নোৱাৰোঁ। নিশ্চয় গাদী এৰিব লাগিব আৰু গাদী এৰাৰ কাৰণে আমি বাধ্য কৰাম তেখেতসকলক। এই তেখেতসকলে ফলপ্ৰসূ কিমান দূৰ হ'ব এইটো আপোনালোকেও জানে, কিন্তু আমিও জানো তেখেতসকলে এইটো কেতিয়াও কাৰ্যকৰী নকৰে। এই বস্তুটো জাষ্ট কিছুমান মানুহৰ মন জয় কৰাৰ কাৰণে এই বস্তুখিনি তেখেতসকলে কৰিছে। তেখেতসকলেও জানে যে এই বস্তুখিনি কাৰ্যকৰী কৰিব যোৱাৰ লগে লগে নিজৰ গাদীখন এৰি দিব লাগিব। অসমৰ ৰাইজ কেতিয়াও বুৰ্বক নহয়, তেখেতসকলে ইয়াৰ প্ৰত্যুত্তৰ যে দিব তেখেতসকলেও জানে। নিশ্চয় কোকৰাঝাৰ প্ৰেছ ক্লাবত যি সংবাদমেলৰ আয়োজন কৰিছোঁ, এই সংবাদমেলত উপস্থিত হ'ব পৰা কোকৰাঝাৰ কেন্দ্ৰিক সাংবাদিক বন্ধুসকল আৰু লগতে মোৰ কেন্দ্ৰীয় সমিতিৰ সন্মানীয় বিষয়ববীয়াসকল, কোকৰাঝাৰ জিলা সমিতিৰ নৱগঠিত সভাপতি সম্পাদক তথা বিভিন্ন জিলাৰ পৰা আহিব পৰা জিলাৰ কেন্দ্ৰীয় ব্যক্তিসকল, আজি আপোনালোকৰ জৰিয়তে আমি অসম চৰকাৰ এটা আহ্বান জনাব বিচাৰিছোঁ তথা কিছুমান কথাত আমি আদৰণি জনাব বিচাৰিছোঁ। যিটো আপোনাৰ এই অসমৰ চৰকাৰে কেবিনেট বৈঠকত যিটো ভূমিহীন মানুহক ভূমি দিয়াৰ যিটো এটা ব্যৱস্থা কৰিছে, এই ভূমিহীন ব্যৱস্থাক আমি আদৰণি জনাইছোঁ ABMSUৰ ফালৰ পৰা। আৰু কেবিনেট বৈঠকে আৰু এটা বস্তু তাতে উল্লেখ কৰিছে, যিটো 50 যিসকল PMAY ঘৰ পাব তেখেতসকলক 50,000 এটা আঁচনি ঘোষণা কৰিছে। আহ্বান জনাইছোঁ চৰকাৰক, অন্যথা যদি এই কামখিনি নকৰে নিশ্চয় আমি গণতান্ত্ৰিকভাৱে আন্দোলন কৰাৰ কাৰণে বাধ্য হ'ম। আৰু যিসকল ডিটেকশ্যন কেম্পত বন্দী হৈ আছে অথচ তেখেতসকলে ভাৰতীয়, এই ক্ষেত্ৰত এটা এই কমিটি আয়োগ গঠন কৰি দিব লাগে, তদন্ত হ'ব লাগে, তদন্তৰ জৰিয়তে তেখেতসকলক অনতিবিলম্বে মুক্তিৰ এটা ব্যৱস্থা কৰিব লাগে। নিৰ্দিষ্টভাৱে এটা চিহ্নিত কৰি লওক কোন কোন অঞ্চলত জনসংখ্যাৰ বৃদ্ধি হৈছে। গতিকে চৰকাৰে কেৱল মাত্ৰ সহজ সৰল মানুহখিনিক ভয় ভাবুকি দেখুৱাই জনসংখ্যা নিয়ন্ত্ৰণ কৰিব যোৱা কথাটো মুঠেই গ্ৰহণযোগ্য হ'ব নোৱাৰে। এনেকুৱা নীতিক আমি ABMSUয়ে ধিক্কাৰ দিছোঁ। সমান্তৰালভাৱে জনসংখ্যা নিয়ন্ত্ৰণ বৃদ্ধি কৰাৰ ক্ষেত্ৰত চৰকাৰৰ যিখিনি কৰণীয়, শিক্ষাৰ দিশতে হওক, আন্তঃগাঁথনি হওক, আৰ্থসামাজিক হওক, এই দিশসমূহতো চৰকাৰে বলিষ্ঠভাৱে কাৰ্যকৰী কৰাৰ কাৰণে আমি আহ্বান জনাইছোঁ। দ্বিতীয় কথাটো হৈছে অসম চৰকাৰৰ কেবিনেট বৈঠকত সিদ্ধান্ত গ্ৰহণ কৰা হ'ল যে ভূমিহীন লোকক 3 বিঘাকৈ ভূমি দিয়া হ'ব। যিবিলাক ব্যক্তিয়ে আয়ৰ ঘৰ আবণ্ডিত হৈছে, যাৰ ভূমি নাই তেওঁলোকক 50,000 দিয়া হ'ব। শেষত এটা লাইন তেওঁলোকে কৈ দিলে যে কেৱল মাত্ৰ খিলঞ্জীয়াৰ কাৰণে দিয়া হ'ব। আশ্চৰ্যকৰ বিষয় এইটোৱেই, আজিৰ তাৰিখত অসমত কোনটো জাতি জনগোষ্ঠী খিলঞ্জীয়াৰ অন্তৰ্ভুক্ত এই কথাটো কিন্তু আজিৰ তাৰিখত সৰ্বজন স্বীকৃত কোনো সংজ্ঞা নাই। গতিকে আজিৰ এই সংবাদমেলৰ জৰিয়তে কোন চাতে অসম চৰকাৰক আৰু মানে অসম চৰকাৰৰ বিষয়ববীয়াক আমি দাবী উত্থাপন কৰিছোঁ। প্ৰথমতে খিলঞ্জীয়াৰ যিটো সংজ্ঞা এইটো আপোনালোকে নিৰ্ধাৰণ কৰি লওক।
খিলঞ্জীয়াত কোন কোন জনগোষ্ঠী সোমাব, তারপিছত আপনি খিলঞ্জীয়াক দিয়ে অখিলঞ্জীয়াক দিয়ে আর কাবক দিয়ে, এই আপনার সরকারের কথা। তৃতীয় কথাটা হয়েছে চুক্তির যে ছয় নম্বর দফা, আপনাদের জানে যে 855 জন শহীদর আজির তারিখত সর্বজন স্বীকৃত খিলঞ্জীয়ার সংজ্ঞা নিরূপণ নহল, তেনে ক্ষেত্রত খিলঞ্জীয়ার কেনেকে রক্ষা কবচ দিয়া হব, এই ক্ষেত্রতো আমি সরকারের প্রতি মুকলি প্রত্যাহ্বান জানাইছো আর সরকারের ওসর দাবি জানাইছো যে খিলঞ্জীয়ার যে সংজ্ঞা কিয়া নির্দিষ্ট করে আপনাদের রাজহুয়া করক। তৃতীয়তে হয়েছে যা কিছুদিনের পর আপনাদের প্রত্যক্ষ করেছে কিছু সংবাদ মাধ্যমত, আমার কোকরাঝার লোকসভা সমষ্টির সাংসদ নবকুমার খরণীয় ডাঙরিয়ায় এবিএমসুক রাজনৈতিক ঢাল হিসাবে ব্যবহার করা আমার পরিলক্ষিত হয়েছে, ইয়া কেউ গ্রহণযোগ্য হব নয়। এবিএমসু একটা স্বতন্ত্র অরাজনৈতিক ছাত্র সংগঠন, এবিএমসু বিটিসি অঞ্চলের সংখ্যালঘু রাইজর লগতে বিভিন্ন জাতি জনগোষ্ঠীর রাইজক সুরক্ষা দিয়ার ক্ষেত্রের আর্থিক ন্যায় প্রাপ্তির ক্ষেত্রত যে আন্দোলন ধারা অব্যাহত রাখিছে সেয়া থাকিব, ভবিষ্যতেও আমি করে যাব। আজির এই সংবাদমেলের জড়িয়ে সাংসদ নবকুমার খরণীয় ডাঙরিয়াক এবিএমসুক যাতে রাজনৈতিক ঢাল হিসাবে ব্যবহার নকরে তার কারণে তেখেতক খকিয়া দিছর আহ্বান জানাইছো। আপনি এজন সাংসদ, আপনি আপনার সমষ্টির উন্নয়নের কথা চিন্তা করা বাদ দি কেবলমাত্র রাজনৈতিক বুকা ছটিওয়ার যে ষড়যন্ত্র সেইটা বন্ধ করে সমষ্টির উন্নয়নের কথা চিন্তা করব। ধন্যবাদ।